কৃষকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিৰ্ধাৰিত মূল্যতকৈ আপুনি চাউল কমকৈ পাইছে নেকি? যদিহে নিৰ্ধাৰিত মূল্যতকৈ সুলভ মূল্যৰ দোকানৰ পৰা আপুনি চাউল কমকৈ পাইছে, তেনেহ'লে ফেচবুকৰ কমেণ্ট বক্সত আপুনি দিব পাৰিব সুলভ মূল্যৰ দোকানীৰ নাম ঠিকনা। লগে লগেই একচন ল'ব মন্ত্ৰী ৰঞ্জিত দাসে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। নিৰ্ধাৰিত মূল্যতকৈ চাউল কমকৈ পাইছে নেকি? যদিহে কমকৈ চাউল পাইছে তেনেহ'লে ফেচবুকত দিয়ক কমেণ্ট। যদি কমকৈ চাউল পাইছে ফেচবুকত কমেণ্ট দিলে লগে লগেই মন্ত্ৰী ৰঞ্জিত দাসে ল'ব ব্যৱস্থা। এটা ডাঙৰ খবৰ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত জনাইছোঁ। নিৰ্ধাৰিত পৰিমাণতকৈ কমকৈ চাউল পালে ফেচবুকত কমেণ্ট কৰিব পাৰিব, সুলভ মূল্যৰ দোকানীৰ নাম ঠিকনা দিব পাৰিব ফেচবুকত, আৰু লগে লগে মন্ত্ৰী ৰঞ্জিত দাসে ল'ব ব্যৱস্থা। যদি সুলভ মূল্যৰ চাউল কমকৈ পাইছে তেনেহ'লে দোকানীজনৰ বিৰুদ্ধে মন্ত্ৰীয়ে ল'ব ব্যৱস্থা। তালিকাভুক্ত ব্যক্তিয়ে নিৰ্ধাৰিত পৰিমাণতকৈ কমকৈ চাউল পালে ফেচবুকত কমেণ্ট কৰিলেই ওলাব ব্যৱস্থা। এই আহ্বান জনাইছে মন্ত্ৰী ৰঞ্জিত দাসে। এটা ডাঙৰ খবৰ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা যায় সুলভ মূল্যৰ দোকানসমূহত যথেষ্ট দুৰ্নীতি সংঘটিত হয়, বিভিন্ন সময়ত অভিযোগ উত্থাপন হয়, আৰু তেনে পৰিপ্ৰেক্ষিতত এই দুৰ্নীতি নিৰ্মূল কৰিবৰ বাবে সৰ্বসাধাৰণ জনতাই নিৰ্ধাৰিত মূল্যত নিৰ্ধাৰিত পৰিমাণৰ চাউল পাবৰ বাবে এই সুবিধা কৰি দিয়া হৈছে। যদিহে কোনো হিতাধিকাৰীয়ে কমকৈ চাউল পাইছে তেনেহ'লে ব্যৱহাৰ কৰক ফেচবুক, ফেচবুকত কমেণ্ট দিয়ক, ৰঞ্জিত দাসৰ দৃষ্টিগোচৰ কৰোৱাওক, আৰু লগে লগে একচন ল'ব মন্ত্ৰী ৰঞ্জিত দাসে। এই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত হিতাধিকাৰী বঞ্চিত হৈ আহিবলগীয়া হয়, আৰু তাৰ মাজতেই মন্ত্ৰী ৰঞ্জিত দাসে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰা পৰিলক্ষিত হৈছে। ফেচবুকত সুলভ মূল্যৰ দোকানীৰ নাম ঠিকনা দিয়ক, যদিহে নিৰ্ধাৰিত পৰিমাণতকৈ কোনো সুলভ মূল্যৰ হিতাধিকাৰীয়ে চাউল কমকৈ পাইছে দোকানীজনৰ বিৰুদ্ধে শীঘ্ৰেই ব্যৱস্থা হ'ব, লগে লগে ব্যৱস্থা গ্ৰহণ কৰিব মন্ত্ৰীয়ে। তালিকাভুক্ত ব্যক্তিয়ে নিৰ্ধাৰিত পৰিমাণতকৈ যদিহে কমকৈ চাউল পাইছে তেনেহ'লে সহায় ল'ব পাৰে ফেচবুকৰ, ফেচবুকৰ জৰিয়তে দৃষ্টিগোচৰ কৰোৱাওক মন্ত্ৰীৰ, বিভাগীয় মন্ত্ৰী ৰঞ্জিত দাসে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি ইতিমধ্যেই উল্লেখ কৰা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। নিৰ্ধাৰিত পৰিমাণৰ চাউল পাই আছেনে নাই? যদি নাই পোৱা তেনেহ'লে সুলভ মূল্যৰ দোকানৰ সম্পূৰ্ণ ঠিকনাসহ কমেণ্ট বক্সত জনাওক বুলি ইতিমধ্যেই মন্ত্ৰী ৰঞ্জিত দাসে উল্লেখ কৰা পৰিলক্ষিত হৈছে। আৰু চাউল কমকৈ পালে ফেচবুকৰ কমেণ্টৰ জৰিয়তে মন্ত্ৰীৰ দৃষ্টিগোচৰ কৰোৱাৰ পাছতেই লগে লগে একচন আৰম্ভ কৰিব ৰঞ্জিত দাসে, এই কথাও উল্লেখ কৰা পৰিলক্ষিত হৈছে। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত এখন বিশেষ স্থিৰচিত্ৰ দেখুৱাইছোঁ য'ত কেতবোৰ কথা উল্লেখ কৰা আছে। মন্ত্ৰী ৰঞ্জিত দাসে ইতিমধ্যেই ফেচবুকৰ জৰিয়তে এই কথা জনোৱা পৰিলক্ষিত হৈছে। নিৰ্ধাৰিত পৰিমাণৰ চাউল যদিহে কোনো হিতাধিকাৰীয়ে লাভ কৰা নাই তেনেহ'লে সম্পূৰ্ণ সুলভ মূল্যৰ দোকানৰ ঠিকনা নাম কমেণ্ট বক্সত জনাবলৈ অনুৰোধ জনাইছে। আৰু কমেণ্ট বক্সত জনোৱাৰ পাছতেই তালিকাভুক্ত ব্যক্তিয়ে নিৰ্ধাৰিত পৰিমাণতকৈ যদিহে চাউল কমকৈ পাই আছে তেনেহ'লে সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে, সুলভ মূল্যৰ দোকানৰ বিৰুদ্ধে মন্ত্ৰী ৰঞ্জিত দাসে ব্যৱস্থা গ্ৰহণ কৰিব, বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি ইতিমধ্যেই উল্লেখ কৰিছে। এটা গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে বিভিন্ন বিভাগত চলি আছে দুৰ্নীতি, আৰু দুৰ্নীতি চলি থকাৰ মাজতে যোগান বিভাগত যথেষ্ট পৰিমাণে দুৰ্নীতি হোৱা দেখিবলৈ পোৱা যায়। তেনে পৰিপ্ৰেক্ষিতত সুলভ মূল্যৰ দোকানসমূহৰ পৰা অথবা সুলভ মূল্যৰ দোকানসমূহৰ পৰা লাভ কৰা চাউলেই হওক অথবা বিভিন্ন সামগ্ৰীসমূহৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় হিতাধিকাৰীসকল বঞ্চিত হৈ আহিবলগীয়া হয়। তেনে পৰিপ্ৰেক্ষিতত যদিহে কোনো হিতাধিকাৰীয়ে নিৰ্ধাৰিত পৰিমাণতকৈ কমকৈ চাউল লাভ কৰিছে তেনেহ'লে সেইসকল হিতাধিকাৰী ব্যৱহাৰ কৰিব পাৰে ফেচবুক, মন্ত্ৰীৰ দৃষ্টিগোচৰ হোৱাকৈ কমেণ্ট বক্সত জনাব পাৰে সুলভ মূল্যৰ দোকান আৰু দোকানৰ ঠিকনা, আৰু তাৰ পাছতে বিভাগীয় মন্ত্ৰী ৰঞ্জিত দাসে লগে লগে ল'ব একচন। এটা গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। সুলভ মূল্যৰ দোকানসমূহৰ পৰা যি চাউল লাভ কৰা হয় সেই চাউল লাভ কৰে দৰিদ্ৰ জনতাই, আৰু দৰিদ্ৰ জনতাৰ পৰা একাংশ সুলভ মূল্যৰ দোকানীয়ে চান কাঢ়ে,
চাউল আৰু তেনে পৰিপ্ৰেক্ষিতত নিৰ্ধাৰিত পৰিমাণতকৈ যদিহে দৰিদ্ৰ জনতাই নিৰ্ধাৰিত পৰিমাণতকৈ যদিহে কমকৈ চাউল লাভ কৰিছে তেনেহলে মন্ত্ৰী ৰঞ্জিত দাসৰ ফেচবুক পোষ্টত কমেণ্ট কৰিব পাৰে আৰু সেই কমেণ্টৰ জৰিয়তে ৰঞ্জিত দাসৰ দৃষ্টিগোচৰ কৰোৱাওক আপোনাৰ সুলভ মূল্যৰ দোকান অথবা দোকানখনৰ ঠিকনা আৰু তাৰ পাছতেই লগে লগে বিভাগীয় মন্ত্ৰী ৰঞ্জিত দাসে একচন ল'ব তালিকাভুক্ত ব্যক্তিয়ে নিৰ্ধাৰিত মূল্যতকৈ নিৰ্ধাৰিত পৰিমাণতকৈ যদিহে চাউল কমকৈ পায় তেনেহলে মন্ত্ৰীৰ দৃষ্টিগোচৰ কৰোৱাওক এই আহ্বান জনাইছে মন্ত্ৰী ৰঞ্জিত দাসে আৰু লগে লগে ব্যৱস্থা গ্ৰহণ কৰিব মন্ত্ৰীগৰাকীয়ে।